সো আজিৰ এই ভিডিওটোত আমি মোবিলিটি টপিকটোৰ ওপৰত দুটা ইম্পৰ্টেন্ট PYQ সলভ কৰিম NEET এক্সামৰ PYQ ওকে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন সো প্ৰথম যেটো কোৱেশ্চন এই কোৱেশ্চনটোত কি কৈছে আৰু একেলগে আমি কনসেপ্টখিনি বুজি যাম তোমালোকে ভালকে নোট কৰি যাব ওকে মোবিলিটিজ অফ ইলেক্ট্ৰনছ এণ্ড হোলছ ইন এ sample of intrinsic germanium at room temperature are okay so let's say এডাল কন্ডাক্টৰ আছে এডাল হল জার্মেনিয়াম কন্ডাক্টৰ ওকে তো আসলতে এডাল সেমি কন্ডাক্টৰ হ'ব যি নহক বাৰু ইন্ট্ৰিনসিক আৰু এক্সট্ৰিনসিক দুটা টাইপৰ থাকে তো ইয়াতে ইন্ট্ৰিনসিক বুলি কৈছে তোমালোকে মান ভাইব নালাগে আমি যেতে সেমি কন্ডাক্টৰ চ্যাপ্টাৰটো পঢ়িম তেতিয়া ভালকে ডিটেইলছত চাম এটা সিম্পল ভাবে এডাল এটা জার্মেনিয়াম নামৰ কন্ডাক্টৰ আছে ওকে সো ইয়াতে ভিতৰত কি থাকিব ইলেক্ট্ৰন থাকিব আৰু লগতে হোল থাকিব ওকে তো ইয়াতে কি কলে এট রুম টেম্পারেচার আর সো মোবিলিটিজ আমাক দিয়া আছে কাৰ কাৰণে ইলেক্ট্ৰন আৰু হোলৰ কাৰণে ঠিক আছে সো ইয়াতে দুটা বস্তু থাকিব এটা হল ইলেক্ট্ৰন আনটো হল হোল ওকে ইলেক্ট্ৰন আৰু হোল থাকিব সো ইলেক্ট্ৰনৰ চাৰ্জ কিমান হয় ই হ'ব হোলৰ চাৰ্জটো ই হ'ব মানে হোলটোৰ চাৰ্জটো আমি পজিটিভ বুলি ধৰো ইলেক্ট্ৰনটো নেগেটিভ বুলি ধৰো সিম্পল এনেকে ভাবা হোল মানে পজিটিভ চাৰ্জ ইলেক্ট্ৰন মানে নেগেটিভ চাৰ্জ তো হোলৰ যেটো চাৰ্জ হ'ব ইলেক্ট্ৰনৰ সেম হ'ব দুইটাৰে চাৰ্জটো সেম হ'ব হেকাৰণে আমি দুইটাৰে চাৰ্জটো ই বুলি লিখিছো ওকে ই মানে কি হ'ব চাৰ্জ অফ ইলেক্ট্ৰন যেটো আমি জানো 1.6 * 10⁻⁹ কুলম ওকে সো হোলৰো হিমানখিনি চাৰ্জ থাকিব খালি পজিটিভত থাকিব তাৰ পিছত কি কলে ইহত দুটাৰ যেটো মোবিলিটি ইয়াতে ইলেক্ট্ৰন মোবিলিটি মানে কি মোবাইল তো কিমান লৰচৰ কৰিব পাৰে হেতুকে আমি মোবিলিটি বুলি কম তো ইলেক্ট্ৰনবোৰ দৌৰি ফুৰিব তাৰ মানে হিয়তৰ এটা মোবিলিটি থাকিব ওকে সো ইয়াৰ যেটো ইলেক্ট্ৰনৰ মোবিলিটি হেতুক মিউ ই বুলি কলো মিউ ইৰ ভ্যালুটো আমাক কি দিয়া আছে দ্যাট ইজ 0.54 ওকে 0.54 তাৰ পিছত মিটাৰ স্কয়াৰ ভল্ট ইনভাৰ্স সেকেন্ড ইনভাৰ্স এটো হল ইউনিট ওকে সো মোবিলিটি কাৰ কাৰণে ইলেক্ট্ৰনৰ কাৰণে দিয়া আছে ইমানখিনি আৰু যেটো হোলৰ কাৰণে মোবিলিটি হেতু দিয়া আছে 0.18 ওকে তো হোলৰ কাৰণে মোবিলিটিটোক মিউ এইচ বুলি কলো আৰু এটোৰ ভ্যালু দিয়া আছে 0.18 তাৰ পিছত মিটাৰ স্কয়াৰ ভল্ট ইনভাৰ্স সেকেন্ড ইনভাৰ্স এনেকে আমাক দিয়া আছে ওকে 0.54 তাৰ পিছত 0.18 এখিনি দিয়া আছে if the electron and hole densities are equal to actually কি হয় ইয়াতে যে ইলেক্ট্ৰন আছে তো এই ভলিউমটোত ইলেক্ট্ৰন আছে তো ভলিউমটোত কিমানখিনি ইলেক্ট্ৰন আছে হেতুকে আমি কম নাম্বাৰ ডেন্সিটি অফ ইলেক্ট্ৰন ওকে সো ইলেক্ট্ৰনৰ যেটো নাম্বাৰ ডেন্সিটি হেতু n বুলি কলো আসলতে n ই বুলি লিখো বাট ইয়াতে সেম বুলি যেহেতু কৈছে সো ইয়াতে দুইটাতে নাম্বাৰ ডেন্সিটিটো n বুলি কলো তো এই কেছটোত n ৰ ভ্যালুটো নাম্বাৰ ডেন্সিটিটো কিমান বুলি কৈছে ইলেক্ট্ৰনৰ কাৰণে নাম্বাৰ ডেন্সিটি হেতু আমাক দিয়া আছে এটা মই n e বুলি লিখো ঠিক আছে আৰু ইয়াতে n h বুলি লিখি থও তেতিয়া বেছি ভাল হ'ব বিকজ আমাক এভৰি টাইম সেম নিদিয়ে হনে বেলেগ বেলেগ কে দিব হেকাৰণে আমি বেলেগ বেলেগ কে লিখি ৰাখিলো বাট এই কেছটোত আমাক কৈছে যে ইলেক্ট্ৰনৰ যেটো নাম্বাৰ ডেন্সিটি হ'ব হেতু 3.6 * 10⁻19 হ'ব আৰু মিটাৰ ইনভাৰ্স কিউব আৰু ইয়াতে সেম হ'ব হোলৰ কাৰণে নাম্বাৰ ডেন্সিটিটো 3.6 * 10⁻19 মিটাৰ ইনভাৰ্স কিউব এনেকে হ'ব ওকে 3.6 * 10⁻19 এনেকে দিয়া আছে ওকে এটা সোৱা দুইটাৰ সেম হয় যেহেতু n বুলি লিখি দিব পাৰে তো বেসিক্যালি আমি n e = nh = n বুলি লিখি দিব পাৰে যেহেতু সেম হয় এটা সোৱা এই কোৱেশ্চনটোত আমাক উলিয়াব কৰিছে আমাক কৈছে যে yes equal to calculate the germanium conductivity তো ইয়াৰ যেটো কন্ডাক্টিভিটি হ'ব যাক আমি সিগমা বুলি কও কন্ডাক্টিভিটি হেতু কিমান হ'ব উলিয়াব দিছে আৰু ৰেজিস্টিভিটি মানে ৰো হ'ব ওকে আমি সাম বাৰু এতিয়া সো এই কোৱেশ্চনটো সলভ কৰিব কাৰণে তোমালোকক এটা কনসেপ্ট লাগিব হেতু হৈছে ৰিলেশন বিটুইন I and mu I মানে কি হ'ব কারেন্ট mu মানে কি হ'ব মোবিলিটি ওকে সো দুইটাৰ মাজত যেটো ৰিস্তা ৰিলেশন হে ৰিলেশনটো আমাক লাগিব তো ৰিলেশনটো কেনেকৈ উলিয়াবা একচুয়ালি এনেকৈ ভাবা সিম্পল আমি এটা ফৰ্মুলা পাইছিলো ফৰ্মুলাটো মনত আছে না I = NEA VD তো VD মানে কি হয় ড্ৰিফট ভেলোসিটি এটো আমি প্ৰুফ কৰিছিলো কৰ পৰা কেনেকৈ আহিলে তোমালোকে চাবা মই লিংক দি দিম ওকে সো এই যেটো ফৰ্মুলা ইয়াতে I = n মানে কি হ'ব নাম্বাৰ ডেন্সিটি কিমান ভলিউমত কিমানটা ইলেক্ট্ৰন আছে হেতুকে কও n বুলি ই মানে চাৰ্জ অফ ইলেক্ট্ৰন তাৰ পিছত a মানে কি হ'ব ক্ৰছ সেকশন এৰিয়া এই যেটো এৰিয়া ক্ৰছ সেকশন এৰিয়া এটুক a বুলি কলে VD মানে ইলেক্ট্ৰনবোৰ দৌৰিব বেটাৰি কানেক্ট কৰিলে ইলেক্ট্ৰনবোৰ দৌৰিব তাৰ ফলত আমি কাৰেন্ট পাম কিমান স্পিডত দৌৰিব হেতুকে আমি কও ড্ৰিফট ভেলোসিটি বুলি ওকে ড্ৰিফট ভেলোসিটিৰ কাৰণে ফৰ্মুলা এটা আছিল ড্ৰিফট ভেলোসিটি মন পৰিছে না VD = e divided by m tau এটো হৈছে ড্ৰিফট ভেলোসিটিৰ কাৰণে ফৰ্মুলা এবোৰ আমি ডিৰাইভ কৰিছো তোমালোকে চাবা ওকে সো ইয়াতে এই যে ফৰ্মুলাটো পালো এই ফৰ্মুলাটোত VD যে আছে VD মানে কি লিখিব পাৰে ইয়াৰ পৰা আমি VD মানে mu * e লিখিব পাৰো হয় তো ইয়াতে VD ৰ জায়গাত কি লিখি দিম NEA VD ৰ জায়গাত mu * e লিখি দিলো তো বেসিক্যালি আমি কি পালো এটো কারেন্ট আৰু ইলেক্ট্ৰিক ফিল্ডৰ মাজত যেটো ৰিলেশন হে ৰিলেশনটো পালো সৰি কারেন্ট আৰু মোবিলিটিৰ মাজত যেটো ৰিলেশন তো হেতু পালো ওকে সো এইটো যদি বুজি পাইছা ইজি হয় তেনে হলে বাকিখিনি বুজি পাবা ওকে ভালকে মন কৰিবা একচুয়ালি এনেকে ভাবা যেতিয়া এই ৰিলেশনটো আমি লিখো এই ৰিলেশনটো অকল ইলেক্ট্ৰনৰ কাৰণে লিখিছো কিন্তু সেমি কন্ডাক্টৰ কন্ডাক্টৰত অকল ইলেক্ট্ৰন থাকিব
যোনে দৌৰি ফুৰিব মোবাইল হ'ব মোবিলিটি যাৰ থাকিব কণ্ডাক্টৰত দ্যাট উইল বি ইলেক্ট্ৰন অনলি কিন্তু সেমি কণ্ডাক্টৰৰ ক্ষেত্ৰত কি থাকিব এটা লিখি দিও সেমি কণ্ডাক্টৰ জার্মেনিয়াম কি হয় জার্মেনিয়াম এটা সেমি কণ্ডাক্টৰ তো সেমি কণ্ডাক্টৰ দুটা বস্তু থাকিব এটা থাকিব ইলেক্ট্ৰন আনটো থাকিব হোল ওকে হোল আৰু ইলেক্ট্ৰনৰ দুইটাৰে সেম চাৰ্জ থাকিব তো বেসিক্যালি সেমি কণ্ডাক্টৰৰ ভিতৰত ফ্ৰী চাৰ্জ কেৰিয়াৰ বা মোবাইল চাৰ্জ কেৰিয়াৰ কোন থাকিব ইলেক্ট্ৰন আৰু হোল দুইটা থাকিব এটা চাবা ইলেক্ট্ৰনৰ চাৰ্জটো ই হেতু আমি গম পালো ইয়াৰ চাৰ্জটো ই হ'ব দুইটা সেম হ'ব চাৰ্জ হেতু আমি গম পালো ইয়াৰ যেটো নাম্বাৰ ডেন্সিটি হেতুক আমি ne বুলি ধৰিছো নাম্বাৰ ডেন্সিটি ne ধৰিছো আৰু হোলৰ কাৰণে নাম্বাৰ ডেন্সিটি nh ধৰিছো বাট দুইটা যেহেতু সেম তো এই কেছটোত আমি নাম্বাৰ ডেন্সিটি n বুলি লিখিম ইয়াতো নাম্বাৰ ডেন্সিটি n বুলি লিখিম কাৰণ আমাক এই কেছটোত সেম বুলি কৈছে ওকে যদি অসুবিধা পাইছে এতিয়া আমি ne ধৰিলো পিছত লাষ্টত এনেকে লিখি দিম ওকে এটা চাবা এই কেছটোত ইলেক্ট্ৰনৰ কাৰণে যদি আমি এই ৰিলেচনটো লিখো i এখিনি যদি লিখো ওকে কাৰণ ইলেক্ট্ৰন কি হয় এটা চাৰ্জ হয় চাৰ্জ দৌৰিলে আমি চাৰ্জ পাও তো ইলেক্ট্ৰন দৌৰিলে চাৰ্জ দৌৰিলে আমি কারেন্ট পাও তো ইলেক্ট্ৰন দৌৰিলে কি পাম আমি কারেন্ট পাম তো বেসিক্যালি ইলেক্ট্ৰনৰ কাৰণে আমি কারেন্টৰ এই ফৰ্মুলাটো লিখিব পাৰো ওকে সো কারেন্ট কি লিখিম ne a তাৰ পিছত মিউ তাৰ পিছত ই বুলি এনেকে লিখি দিম ঠিক আছে তাৰ পিছত এই কেছটোত কি লিখিম ফৰ্মুলাটো সেম এটোই লিখি দিও এতিয়া ne a তাৰ পিছত মিউ ই এনেকে লিখি দিলো ঠিক আছে সো এখিনি আমি পালো এতিয়া দুইটা যে ৰিলেচন পালো কারেন্টৰ এই কেছটোত এটো যে কারেন্ট পালো এটো ইলেক্ট্ৰন দৌৰাৰ কাৰণে বা ইলেক্ট্ৰনৰ কাৰণে কারেন্ট পালো হেকাৰণে আমি এটোক i বুলি লিখিলো আৰু ইয়াতে এই কারেন্টটো হোলৰ কাৰণে পালো হেকাৰণে এটোক ih বুলি লিখি দিলো ওকে তো এই কেছটোত এই যেটো n হ'ব n মানে ইলেক্ট্ৰনৰ নাম্বাৰ ডেন্সিটি হেতুক আমি ne বুলি লিখি দিও এতিয়া তাৰ পিছত a মানে তো এৰিয়া e মানে চাৰ্জ দুইটা সেম থাকিব তাৰ পিছত মিউ মানে মোবিলিটি কাৰ কাৰণে ইলেক্ট্ৰনৰ কাৰণে মোবিলিটি হেকাৰণে মিউ ই বুলি লিখি দিলো আৰু ইলেক্ট্ৰিক ফিল্ড দুইটাৰ কাৰণে সেম থাকিব তো বেসিক্যালি ইলেক্ট্ৰিক ফিল্ড কেনেকে ডেভেলপ হ'ব ইয়াতে ডেভেলপ হ'ব যেতিয়া আমি ব্যাটাৰি এটা কানেক্ট কৰি দিম ওকে সো হে ইলেক্ট্ৰিক ফিল্ডটো ইলেক্ট্ৰন আৰু হোলৰ কাৰণে সেম থাকিব তো ইয়াতে nৰ জায়গাত আমি কি লিখিম nh বুলি লিখিম তাৰ মানে নাম্বাৰ ডেন্সিটি ফৰ হোল ওকে তাৰ পিছত ইয়াৰে চাৰ্জটো ই সেম থাকিব a মানে সেম হ'ব মিউ h লিখিব লাগিব ইয়াতে মোবিলিটি অফ হোল লিখিব লাগিব ঠিক আছে তো এটা সোৱা ইয়াতে ইলেক্ট্ৰন আৰু হোল যেতে দৌৰিব তেতিয়া আমি কি পাম টোটাল কারেন্ট পাম সেমিকন্ডাক্টৰত আমি টোটাল কারেন্ট কিমান পাম ইলেক্ট্ৰন আৰু হোলৰ কাৰণে দুইটাৰ কাৰণে কারেন্টটো পাম সো ইট মিন্স টোটাল কারেন্টটো আমি কি বুলি লিখিম ইলেক্ট্ৰনৰ কারেন্ট প্লাস হোলৰ কারেন্ট এনেকে দুইটা প্লাস কৰি দিম সো ইলেক্ট্ৰনৰ কারেন্টৰ কাৰণে কি লিখিম ne লিখিম তাৰ পিছত e লিখিম a লিখিম তাৰ পিছত মিউ লিখিম e লিখিম তাৰ পিছত e এনেকে লিখিলো প্লাস বাকিখিনি ইয়াতে সেম লিখি দিও e a তাৰ পিছত মিউ h তাৰ পিছত e বুলি এনেকে লিখি দিলো ওকে ইয়ালৈকে ঠিকই আছে এটা চাবা কিবা কমন লব পাৰা কি কমন লব পাৰা e টু কমন লব পাৰা তাৰ পিছত a কমন লব পাৰা e ক্যাপিটাল এ কমন লব পাৰা তো বেসিক্যালি ne মিউ e প্লাস তাৰ পিছত nh মিউ h এনেকে লিখি দিব পাৰা ঠিক আছে নে ইয়ালৈকে ইজি এতিয়া এই যেটো কেস এই কেসটোত আমাক কৈছে যে দুইটাৰে নাম্বাৰ ডেন্সিটি সেম তো ইট মিন্স আমি n এৰ জায়গাত n লিখিব পাৰো nh এৰ জায়গাত n বুলি লিখিব পাৰো তো এটা আমি n এৰ জায়গাত কি লিখি দিম n বুলি লিখিম আৰু nh এৰ জায়গাত ঠিক আছে তলৰ স্টেপটো লিখি দিও তো ইয়াতে আমি লিখিব পাৰো e a e তাৰ পিছত আমি লিখিব পাৰিম n মিউ e প্লাস n তাৰ পিছত h মিউ h এনেকে লিখি দিব লাগিব এটা h টো নিদিও এতিয়া ওকে যেহেতু দুইটা সেম তেলকে ঠিক আছে ইজি তো আমি কি পালো i এর ভ্যালুটো এখিনি পালো এতিয়া চাবা আমাক কি লাগে আমাক লাগে কন্ডাক্টিভিটি তো কন্ডাক্টিভিটিৰ কাৰণে আমি এই বস্তুটো অলপমান মডিফাই কৰিব লাগিব কেনেকে মডিফাই কৰিম সো এই যে ফৰ্মুলাটো পালো i = ওকে আমি কি পালো এতিয়া i = e a capital E n তো আমি কমন লব পাৰো এতিয়া হয়নে তাৰ পিছত আমি মিউ e প্লাস মিউ h এনেকে লিখিব পাৰো ওকে এটা ভালকে মন কৰিবা আমি জানো ওমস ল কি হয় জানা v = ir তো ইয়াৰ পৰা আমি যদি v/r লিখো তেতিয়া আমি i বুলি এনেকে লিখিব পাৰিম v/r = i সিম্পল ইয়েস তো এটা r মানে জানো আমি r মানে কি মন পৰিছে নে ওমস ল আমি যে পঢ়িছিলো r মানে rho l divided by a তো r এর জায়গাত আমি rho l by লিখিলো = i বুলি লিখিলো এটা a টু উপৰত যাব রুল মতে তো a টু উপৰত পঠাই দিয়া তাৰ পিছত তলত কি থাকিব l থাকিব আৰু rho থাকিব = i থাকিব এটা সোৱা আৰু এটা ফৰ্মুলা পাইছিলো যে v = ইলেক্ট্ৰিক ফিল্ড ইনটু লেংথ ওকে পটেনশিয়াল = ইলেক্ট্ৰিক ফিল্ড ইনটু লেংথ এটো হল বেসিক ফৰ্মুলা তো ইয়াৰ পৰা যদি আমি v/l লিখো দেন উই ক্যান রাইট v/l মানে ই এনেকে লিখিব পাৰো তো এটা v/l ৰ জায়গাত আমি ই বুলি সিম্পল এনেকে লিখিব পাৰো নাই তো a থাকিল তাৰ পিছত rho থাকিল = i থাকিল কিমান সিম্পল সো ইট মিন্স আমি এনেকে কব পাৰো i এর জায়গাত e a/rho লিখিব পাৰো তো এটা i টুৰ জায়গাত আমি কি লিখিম e
a divided by rho এনেকে লিখিব লাগিব ওকে তাৰ পিছত e a বাকিখিনি থাকিল সেম এনেকে n তাৰ পিছত mu e plus mu h এনেকে থাকিল ওকে তো এটা সোৱা এই যেটো e আৰু a দুইটা ক্যান্সেল হৈ যাব হয় নহয় তো e আৰু a টো ক্যান্সেল হৈ গল তো এটা ইয়াতে কি পাম আমি 1 by rho পাম that will be equal to e into n তাৰ পিছত mu e plus mu h এনেকে পাম ওকে এটা আমি ফৰ্মুলাটো ডিজাইন কৰি আছো তাৰ পিছত লাষ্টত ভ্যালু বহাই দিম এটা 1 by rho মানে কি এটো rho মানে ৰেজিস্টিভিটি তো আমি জানো 1 by resistivity মানে হল conductivity ওকে ফর্মুলাটো কি হয় লিখিলো conductivity is equal to 1 divided by resistivity তো 1 by resistivity মানে conductivity লিখি দিলো আৰু ইয়াতে e থাকিল n থাকিল mu থাকিল e থাকিল plus mu h থাকিল এটা পাৰিবা কৰিব হন তো আমাক কি ভ্যালু দি আছে e মানে চার্জ অফ ইলেক্ট্রন হেতু আমি জানো that is 1.6 into 10 to the power minus 19 coulomb n মানে ডেন্সিটি হেতু আমাক দি আছে n ৰ ভ্যালুটো দুইটাত সেম হয় হনে ডেন্সিটি that is 3.6 into 10 to the power 19 হেতু আমাক দি আছে into এতিয়া mu e মানে কি হ'ব mu e মানে মোবিলিটি হেতু আমাক দি আছে 0.54 ওকে প্লাস mu h মানে কিমান হ'ব 0.18 হ'ব ওকে সিম্পল তো এটা নেক্সট স্টেপটো আমি কি কৰিব লাগে এখিনি মাল্টিপ্লাই কৰিব লাগে তো 1.6 into 3.6 okay 1.6 into 3.6 লিখিলা into 10 to the power এই 99 কাটি যাব রাইট তো আমি নিলিখিলে হ'ব এটা কাটি গল যেহেতু তাৰ পিছত into এখিনি কিমান হ'ব ন 8 ৰ লগত 4 যোগ কৰিলে 12 হ'ব 8 4 12 হ'ব 5 1 6 7 হ'ব তাৰ পিছত ইয়াতে ডেসিমেলটো দিব লাগিব এনেকে পালা ওকে সো বেসিক্যালি আমি কিমান পালো 54 60 872 ঠিক আছে সো এটা এখানে মাল্টিপ্লাই কৰিব লাগে এখানে পাৰিবা আৰু কৰিবা তোমালোকে কিমান আহিব 4.14 আহিব ওকে সো আনসাৰটো কিমান আহিব 4.14 আহিব আৰু এটো কি হয় কন্ডাক্টিভিটি তো কন্ডাক্টিভিটিৰ ইউনিট কি হ'ব ৰেজিস্টিভিটিৰ উল্টা হ'ব তো হেতু কিমান হ'ব ওম ইনভার্স মিটার ইনভার্স ওকে কেতিয়াবা এটুক এনেকেও লিখে ওকে অর ইয়াতে লিখি দিছো কেতিয়াবা এটুক ক্যাপিটাল এস তাৰ পিছত এম ইনভার্স এনেকেও লিখে ওকে সো সাইমন তাৰ পিছত মিটার ইনভার্স এনেকেও লিখিব পাৰে তো ওম ইনভার্স মানে ক্যাপিটাল এস লিখে ওকে আৰু এটো কিয় হয় ইউনিটটো হেতু চাইলো একেলগে নেকি সো আমি জানো r is equal to কি হয় rho l by হয় না r is equal to rho l by তো এর পর rho is equal to কি লিখিবা r a divided by l লিখিবা হয় না তো এটা ইয়ার পর r মানে রেজিস্টিভিটি ওম হবে a মানে কি মিটার স্কয়ার হবে এরিয়া তার পিছত l মানে লেংথ মিটার হবে তো মিটার মিটার কাটি গল তো বেসিক্যালি কি পাবা ওম মিটার পাবা এটো হল রেজিস্টিভিটির ইউনিট তো আমি জানো সিগমা মানে কি 1 by rho ওকে তো এটা ইয়াতে কি লিখিবা rho ইউনিট rho মানে রেজিস্টিভিটি ওম মিটার লিখিবা সো এটা এটো উপৰত যেতিয়া যাব ওম ইনভার্স হ'ব তাৰ পিছত মিটার ইনভার্স হ'ব ওকে সো এনেকে পাই গলো আমি এখিনি বস্তু তো এখিনি আৰু তো সিগমাৰ এসা ইউনিট কি হ'ব ওম ইনভার্স মিটার ইনভার্স তো এই ওম ইনভার্সটোকে আমি কি বুলি কও ক্যাপিটাল এস তাৰ পিছত মিটার ইনভার্স এনেকে লিখি দিবা ওকে এবোৰ দৰকাৰী বস্তু ওকে যদি তোমালোকে কম্পিটিটিভ এক্সাম দিয়া তো এবোৰৰ লগত খেলিব জানিব লাগিব ওকে সো ভালকে এখিনি প্ৰ্যাকটিছ কৰিবা আহি যাব আৰু ইজি সো আমাক হেতু বিচাৰিছিলে যে ক্যালকুলেট দা জার্মেনিয়াম কন্ডাক্টিভিটি এজিডাল জার্মেনিয়াম কন্ডাক্টৰ বা সেমিকন্ডাক্টৰ ইয়াৰ কন্ডাক্টিভিটিটো কিমান হ'ব ইমানখিনি হ'ব 4.14 তাৰ পিছত এখিনি ক্যাপিটাল এস এম ইনভার্স এনেকৈ লিখিব পাৰা ওকে ইজি কোৱেশ্চন হয় সো এটা নেক্সট ইটো কোৱেশ্চন হে নেক্সট কোৱেশ্চনটো তোমালোকে নিজে ট্ৰাই কৰাচোন এবাৰ তাৰ পিছত সলিউশনটো চাবা ঠিক আছে এবোৰ নোট কৰি যাবা ভালকে ঠিক আছে এটা আমি নেক্সট কোৱেশ্চনটো ইজি হয় পাৰিব তো লাগে তোমালোকে হয়নে एकदम जस्ट फॉर्मूलात बहाई दिले हल ओके सो एनुका टाइप क्वेश्चन इजी क्वेश्चन आहे निटर एग्जामत है ना यस सो कि ए क्वेश्चन तो आहिसले 2020 यस ए चार्ज पार्टिकल हैविंग ड्रिफ्ट वेलोसिटी ऑफ दिस मच तो এটা पार्टिकल আছে তার ड्रिफ्ट वेलोसिटी v ৰ ভ্যালুটো কিমান দি আছে 7.5 into 10 to the power -4 মিটার সেকেন্ড ইনভার্স মানে মিটার পার সেকেন্ড ভেলোসিটিৰ ইউনিট 7.5 ওকে এনেকে দি আছে ইন এন ইলেক্ট্রিক ফিল্ড অফ তো ইলেক্ট্রিক ফিল্ডত দৌৰি আছে চার্জ পার্টিকলটো কিমান ইলেক্ট্রিক ফিল্ড 10 to the power -10 তাৰ পিছত ভোল্ট মিটার ইনভার্স এটো হল ইলেক্ট্রিক ফিল্ডৰ ইউনিট ওকে 3 into 10 per yes তাৰ পিছত কলে হ্যাজ এ মোবিলিটি অফ তো মোবিলিটি মানে মিউৰ ভ্যালুটো কিমান হ'ব উলিয়াব দিছে তো পাৰিবা ডাইৰেক্ট ফৰ্মুলা লগাই দিয়া মোবিলিটি মানে vd ডিভাইডেড বাই ইলেক্ট্রিক ফিল্ড তো vd ৰ ভ্যালু কিমান 7.5 into 10 to the power -4 ইলেক্ট্রিক ফিল্ডৰ ভ্যালু 3 into 10 to the power -10 তো এতিয়া এখিনি ডিভাইড কৰিব লাগিব এটো ওপৰত যাব 7.5 divided by 3 into 10 to the power এটো উপৰত গলে প্লাস হৈ যাব না প্লাস 6 হ'ব 6 minus 10 minus 4 6 হৈ যাব তো এখানে ডিভাইড কৰাৰ পিছত কি আহিব আনসাৰটো 3 2 গুণ 6 হ'ব তাৰ পিছত 3 5 গুণ 15 হ'ব into 10 to the power 6 আৰু এটো মোবিলিটি তো মোবিলিটিৰ ইউনিট কি হয় এমাত্ৰ যে পাইছিলো মিটার স্কয়ার ভোল্ট ইনভার্স সেকেন্ড ইনভার্স এটো হল মোবিলিটিৰ ইউনিট সো আনসার কোনটো কারেক্ট হ'ব 2.5 into 10 to the power 6
ইয়েস প্ৰথম অপশনটো কাৰেক্ট হ'ব ডিভিজনটো ঠিকই হৈছে না 3 2 6 হ'ব 3 5 15 ইয়েস তো এইখিনি আৰু বেলেগ একো নাই ওকে সো আমি এটা কাম কৰিম এইখিনি তোমালোকে নোট কৰি ৰাখা আৰু নেক্সট এই কোৱেশ্চনটো নিজে ট্ৰাই কৰিবা আমি নেক্সট ভিডিওটোত ইম্পৰ্টেন্ট টপিক এটোৰ আসলে ডেৰিভেশন নাই বাট ইয়াতে কোৱেশ্চন হিনি অলপ খাতাৰনাক আছে ইম্পৰ্টেন্ট কোৱেশ্চন কনসেপচুৱেল কোৱেশ্চন এইখিনি আমি সাম টেম্পারেচার ডিপেন্ডেন্স অফ রেজিস্টিভিটি তো বেসিক্যালি রেজিস্টিভিটি টেম্পারেচার লগে কেনেকে ডিপেন্ড করে হেতুয়ে বস্তু তো এইখিনি বস্তু সাম আমি বোর্ড এক্সামৰ নিটৰ এন্ড জেডব্লিউ কোৱেশ্চন সলভ কৰিম তো তোমালোকে কি কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু বস্তুখিনি প্ৰেক্টিস কৰিবা আৰু পাৰিলে এটা লাইক কৰি দিবা হ'ব আৰু শেয়াৰ কৰি দিবা আৰু কিবা ডাউট আছে তো সুধিবা ঠিক আছে থ্যাংক ইউ